এইবার রিয়েল আরক্ষীর লগত ভুয়া ডিসি স্যার। ভুয়া ডিসি স্যারের কোথাত চলিল তালাচী। ডিসি স্যারের মুখত নাই অকনো টেনশন। স্বয়ম্ভু উপায়ুক্ত স্যারক পহু খেদা রাইজর। এফালের পরা তালাচী চলিল ভুয়া ডিসি স্যারের কোথা। আরক্ষীয়ে পালে মোটা মোটা কিতাব। সিভিল লর পরা আরম্ভ করে ক্রিমিনেল ইনভেস্টিগেশনের কিতাবলৈকে নাইকি টেবুলত। উচ্চতর মাধ্যমিকও উত্তীর্ণ নোহা অঙ্কুরে সজাই থাকে কিতাব সমূহ। ডিসি হওয়ার এপয়েন্টমেন্ট লেটার পাওতে হেনো সকল জোগাড় করেছিল বলে আরক্ষী। ইফালে ক্ষুণ্ণ হয়ে পড়ছে রাইজ। জামুগুড়ি হাতক বদনাম করাই অঙ্কুর শইকীয়ার উপর খং রাইজর। মানে ধর যাবলে আহিছিলে তেতিয়া আমার গাঁৱৰ ৰাইজে ধর বদনাম হল। আমার বিশেষ আমার ধর এখন ঘর ধ্বংস করে দিলে, দুটা লড়ার জীবন ধ্বংস হয়ে গেল, জীবনত একো একটা কাম করব নয়, সার্টিফিকেট রঙা দাগ পড়ে গেল। সেইটো কারণে ধর আমার গাঁৱৰ ৰাইজে উত্তেজিত হয়ে পেলায় মানে তাক অকমান মানে হেৰি কৰিবলৈ ধৰিছিলে। আৰু অঙ্কুৰে পতা প্ৰবঞ্চনৰ জালত ভৰি দিছিল জামুগুৰি হাতৰ শিক্ষিত যুৱক বিশাল হাজৰিকাই। আৰু এনেকৈয়ে ভুৱা ডিচি ছাৰে দহজনীয়া দলটোলৈ ঘূৰি ফুৰিছিল, বিভিন্ন ঠাইত লুটপাত চলাইছিল প্ৰবঞ্চনাৰে। হয়, আমাৰ গাঁৱৰ যিজন বিশাল হাজৰিকা একালৰ মোৰ ছাত্ৰ, অতি ভাল স্বভাৱৰ ল'ৰা, কিন্তু আজি অংকুৰ শইকীয়াৰ অৰচনাত পৰি লোভ দেখুৱাই চাকৰি দিয়াৰ দি তেওঁক ধন সংগ্ৰহৰ ব্যৱস্থা কৰি লৈছে। মানে কি, তেওঁক হাত কৰি লৈ যে গোটেই কথাখিনি শিকাই লৈ যে ধন সংগ্ৰহ কেনেকৈ কৰিব, এই কথাখিনি কৰি পেলাই তেওঁক ইমান এজন ভাল ল'ৰাক যে আজি জীৱনটো নষ্ট কৰিলে, তাৰ কাৰণে আমি গাঁওবাসী ৰাইজে অত্যন্ত দুখ পাইছোঁ। কিন্তু আজি যিটো সংঘটিত হৈ গ'ল, আৰক্ষীৰ তেজপুৰ আৰক্ষীয়ে অংকুৰ শইকীয়াক লৈ আহি ভুৱা ডিচিজনক আনি ইয়াতে ঘৰত তালাচী চলালে, আৰু চলোৱাৰ পিছতে ৰাইজৰ মাজত অত্যন্ত দুখ পাইছে যে ইমান ভাল এটা সহজ সৰল ল'ৰাক আজি এটা ডাঙৰ বিপদলৈ ঠেলি দি কিয় এনে ব্যৱস্থা কৰিলে, এইবুলি ৰাইজৰ অলপ উত্তেজিত হৈছে। কিন্তু কোনো তেনেধৰণৰ অপ্ৰীতিকৰ ঘটনা হোৱা নাই। এই বিশাল হাজৰিকাক আৰু ঘৰখনৰ আটাইখিনিক পিতৃ, তেওঁৰ ককায়েক বিশাল বিকি হাজৰিকাক যে এই যিটো ষড়যন্ত্ৰ কৰি তেওঁলোকক ধন সংগ্ৰহৰ কৰি তেওঁ নিজে এজন ডিচি সজাই লৈ ধন আত্মসাত কৰি যে ধনী হোৱাৰ যিটো সপোন দেখিলে, কিন্তু আজি উঠি অহা এটা ল'ৰা, যিটো ল'ৰা সহজ সৰল ল'ৰাই কোনোদিনে তেনেধৰণৰ ব্যৱস্থাত পৰা নাছিল, মানে তেনেধৰণৰ কোনো ঘটনাত পৰা নাছিল বা লগ পোৱা নাছিল, কিন্তু তেওঁ আহি তেওঁক হাতিয়াৰ হিচাপে ব্যৱহাৰ কৰি আজি গাঁওখনৰ মান মৰ্যাদাটো শেষ হৈছে, ল'ৰাটোৰ জীৱন অন্তত নষ্ট কৰিলে। গতিকে ভৱিষ্যতে যাতে এনেধৰণৰ নহওক আমি গৰিহণা দিছোঁ অংকুৰ শইকীয়াক, যাতে এনেধৰণৰ আৰু সমগ্ৰবাসীক, অসমৰ সমগ্ৰবাসীক এনেধৰণে যাতে গা কৰিব নোৱাৰে। হিন্দী চিনেমাৰ কায়দাৰে নিজকে জিলা উপায়ুক্ত বুলি চিনাকি দি অৱশেষত ৰঙাঘৰৰ আলহী হ'ল অংকুৰ শইকীয়া আৰু দলটো। জামুগুৰি হাতৰ পৰা প্ৰাঞ্জল বৰুৱাৰ ৰিপৰ্ট, টাইম 8।